হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই চেনেল। সকলোকে গুড মৰ্ণিং। আজি এটা ব্লগ লৈ আহিছোঁ আকৌ নতুনকৈ। আপোনালোকক এটা বস্তু দেখাম আজি। চাব কেনেকুৱা লাগিলে ভিডিঅ'টো আপোনালোকে ক'ব, কমেণ্টত জনাব। সেইটো হ'ল চৰাই বাঁহ, যোনটো গছজোপাৰ পৰা পৰিলে বতাহ মৰাৰ কাৰণে। এইজোপা গছৰ পৰাই পৰিলে বাঁহটো একদম পানী লাগি গৈছিলে। সেইজনী মাক, তাৰে পোৱালি দুটা তলত পৰি গ'ল। সেইকেইটা হ'ল পোৱালিকেইটা। মায়ে আৰু মই সিহঁতক অলপ খুৱাই দিছোঁ। চাউল পিচিলোঁ, পিচি পানীৰ লগত অকণ খুৱাই দিছোঁ। একদম পোৱালি হৈ আছে। সেইকেইটা চাওক, পাখি ভালদৰে ওলোৱাই নাই সিহঁতৰ। আজি হ'ল ছেকেণ্ড ডে'। চাওক, অলপ কিবা এটা কালিতকৈ চেঞ্জ হৈছে। আজি হ'ল 4 নম্বৰ দিন। ভালেমানখিনিয়ে ডাঙৰ হ'ল। যিমানখিনি পাৰিছোঁ সিহঁতক খুৱাই পুৱাই অলপ ডাঙৰ কৰিব চেষ্টা কৰিছোঁ। বাকী আৰু সিহঁতে যিমানখিনি খাই বৈ যদি ভালদৰে থাকে তো ঠিকে আছে। পাখি চাখি ওলোৱাৰ পিছত ধুনীয়াকৈ উৰি যাব পাৰিব। অলপ খোজো কাঢ়িব পাৰিছে। চোতালতে অলপ এৰি দিছিলোঁ আজি। আপোনালোকে চাব পাৰিছে, ধুনীয়াকৈ খোজ কাঢ়িব পাৰিছে, চেষ্টা কৰিছে সিহঁতিও। ভিডিঅ'টো যদি ভাল লাগিলে চেনেলটো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু আগলৈও মই দেখুৱাই থাকিম সিহঁতৰ কেনেকৈ ডাঙৰ হৈছে, কি খুৱাইছোঁ আমি। খালি ভিডিঅ'বিলাক চাই থাকিব, আগলৈ তেতিয়া আমি দেখুৱাই যাম। থেংক ইউ।